Hello friends, আজি মই আপোনালোকৰ ওচৰলৈ আমৰ ৰেচিপি লৈ আহিছো বহুতে টেস্টি হয় আৰু আমাৰ গৰমৰ দিনত এই ৰেচিপিটো খুব ফেভাৰিট হয় বহুতে সিম্পল একেবাৰে কম সময়ৰ ভিতৰতে আপুনি কম বস্তুৰে বনাব পাৰিব বহুত ঠাইত ইয়াক আমবল বুলিও কোৱা যায় আৰু কিছুমান ঠাইত আমৰ টেঙা মিঠা চাটনি বুলিও কোৱা যায় আৰু সবজি বুলিও কোৱা যায় এই ৰেচিপিটো কিমান টেস্টি হয় আপোনালোকে ভিডিওটো বা ইয়াৰে ৰেচিপিটোৰ পিকচাৰবিলাক দেখি অনুভৱ কৰিব নোৱাৰিব মাত্ৰ এবাৰৰ কাৰণে ট্ৰাই কৰি চাওক বহুতে টেস্টি হয় তেন্তে আহকচোন চাও ইয়াৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব ইয়াৰ বাবে মই 4টা এনেকুৱা সাইজৰ পকা আম লৈ লৈছো আপুনি কেঁচা আমো লৈ ল'ব পাৰে মাত্ৰ মনত ৰাখিব এই ৰেচিপিটোৰ বাবে আমাক টেঙা আমৰ প্ৰয়োজন যদি আপুনি টেঙা আম লৈছে তেতিয়াহে এই ৰেচিপিটো টেস্টি হ'ব ইয়াক মই এনেদৰে ডাঙৰ গুটি আৰু বাকলি গুচাই কাটি লৈছো ইয়াৰে পিছত এটা শুকান জলকীয়া লৈ লৈছো গুড় লৈছো আধা কাপ গুড়ৰ পৰিমাণটো আপুনি টেঙা আমৰ অনুপাততহে এবাৰ টেষ্ট কৰি চাই কম বা বেছি কৰিব গুড়ৰ খলনি আপুনি চেনিও ল'ব পাৰে তেল লৈছো 2 চামুচ সৰু চামুচেৰে তেল ইয়াতে একেবাৰে কমকৈ ইউজ হ'ব আৰু হৰিহ লৈছো আধা চামুচ সৰু চামুচেৰে বগা হৰিহটো লৈ লৈছো হালধি গুড়ি লৈছো 1 চামুচ সৰু চামুচেৰে পাঁচফোৰণ লৈছো আধা চামুচ সৰু চামুচেৰে আৰু নিমখটো আপুনি সোৱাদ অনুযায়ী ল'ব মই ইয়াতে সৰু চামুচেৰে 1 চামুচ লৈছো প্ৰথমতে মই কেৰাহীটো একেবাৰে বেছিকৈ ভালদৰে গৰম হ'ব দি দিছিলো আৰু গৰম হোৱাৰ পিছত ইয়াতে সৰিয়হ আৰু পাঁচফোৰণখিনি দি দিছো এইখিনি হুকানে মই কেইমিনিট মানৰ কাৰণে মিডিয়াম টু হাই ফ্লেমতে এনেদৰে লৰাই থাকিম যেতিয়ালৈকে সৰিয়হখিনি ফুটি এয়া দেখিছে আপোনালোকে ফুটিব আৰম্ভ কৰিছে যেতিয়ালৈকে গুটেখিনি সৰিয়হ ফুটি শেষ হৈ নাযায় তেতিয়ালৈকে এনেদৰে লৰাই থাকিব সৰিয়হখিনি গুটেখিনি ফুটি হৈ গৈছে এতিয়া মই ইয়াতে তেলখিনি দি দিছো আৰু এবাৰ মিক্স কৰি দিছো গুটেখিনি একেলগতে শুকান জলকীয়াটো দি দিম গেছৰ ফ্লেমটো লো কৰি এতিয়া হালধি গুড়িখিনি দি দিছো মিক্স কৰি ল'ব আৰু হালধি গুড়িখিনি দিয়াৰ কেই সেকেন্ড মান পিছতে ইয়াতে আমখিনি দি দিছো গুটেখিনি আম এবাৰ মিক্স কৰি লৈ ইয়াতে নিমখখিনি দি দিম যাতে সোনকালে আমখিনি সিজি উঠে নিমখটো আপুনি নিজৰ সোৱাদ অনুযায়ী দিব পাৰে ভালদৰে মিক্স কৰি ল'ব গুটেখিনি এইখিনি ভালদৰে মিক্স কৰি লৈ মিডিয়াম ফ্লেমত 5 পৰা 6 মিনিট সময়ৰ কাৰণে ভালদৰে সিজি উঠিবৰ কাৰণে ঢাকনি দি ৰাখি দিব মাজতে এবাৰ চেক কৰি ল'ব 6 মিনিটমান পিছত মই ঢাকনিখন গুচাই এবাৰ চাই লৈছো এয়া দেখিব পাইছে আমখিনি বহুত ধুনিয়া কোমল হৈ পৰিছে আৰু সিজি গৈছে এবাৰ মিক্স কৰি লৈছো গুটেখিনি আমখিনি আৰু ইয়াৰে পিছত এতিয়া মই ইয়াতে গুড়খিনি এড কৰি দিম গুটেখিনি গুড় দি দিছো আৰু এইখিনি মিক্স কৰি লৈ 2 মিনিট মান সময় লো ফ্লেমত গুড়খিনি ভালদৰে গলি আমৰ লগত মিক্স হৈ যোৱাৰ বাবে ৰম যেতিয়া গুড়খিনি ভালদৰে গলি যাব 2 মিনিট মান পিছত এবাৰ মিক্স কৰি লৈ গেছটো অফ কৰি দিব আমাৰ আমৰ টেঙা মিঠা চাটনি বা সবজি যি বুলি কয় তৈয়াৰ হৈ গৈছে গৰমে এই ৰেচিপিটো আপুনি ভাতৰ লগত বা ৰুটিৰ লগতো পৰিবেশন কৰিব পাৰে মই প্লেট এখনত উলিয়াই লৈছো বহুতে টেস্টি হয় এই ৰেচিপিটো আপুনি এবাৰ নিশ্চয়কৈ ট্ৰাই কৰি চাব মোৰ ঘৰৰ প্ৰতিটো সদস্যই বহুতে ভাল পায় আৰু মোৰ বিশ্বাস আপোনালোকে সকলোৱে বহুতে ভাল পাব যদি ভিডিওটো চাই ভাল পালে তেতিয়াহলে লাইক কৰিব শেয়াৰ কৰিব লগতে মোৰ চেনেলটোক যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাছিল নিশ্চয়কৈ সাবস্ক্ৰাইব কৰিব এতিয়ালৈকে আহিছো ধন্যবাদ